হেলো ফ্ৰেণ্ডছ, আজি ইণ্টাৰ্ণশ্বিপৰ প্ৰথম ডে আৰু আজি আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাওক। আৰু প্ৰথমদিনাখন ইণ্টাৰ্ণশ্বিপত কি কৰোঁ সকলো সবিশেষ এফালৰ পৰা দেখাই যাম। গতিকে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এই শ্বৰ্ট কাটিং ৰাস্তা বাগানৰ মাজে মাজে আহি আছোঁ। আগত শুইকেইটা গৈ আছে, বাগান ওচৰতে আছে। প্ৰায় 10 মিনিটমান খোজকঢ়াৰ পাছত আমি উত্তৰ পূব বিদ্যুৎ নিগম লিমিটেড পালোহি। আৰু এতিয়া আপোনালোকক ভিতৰৰ পৰিৱেশলৈ লৈ যাম আৰু কেনেধৰণৰ কামবোৰ চলে, কি কি মেচিন আছে, সকলোবিলাক আপোনালোকক দেখাই যাম। গতিকে আপোনালোকে ভিডিঅ'টো চাই যাব। আমি প্ৰথমতে সোমাই আহিলোঁ লাহে লাহে গেটলৈ। এতিয়া আমি ৰিচিপশ্যনত সোমাই ল'ম আৰু সোমাই লৈ আমি পাৰ্মিশ্যন ল'ম। এতিয়া বহি ল'লোঁ অলপ আৰু এতিয়া অলপ পাছত আমি পাৰ্মিশ্যনটো ল'ম, তাৰপিছত আমি বিদ্যুৎ প্ৰকল্পৰ ভিতৰলৈ আমি সোমাই যাম। গতিকে ভিডিঅ'টো চাই থাকক শেষলৈ। আনিলে আমি পাৰ্চখন লৈ ল'লোঁ, এখন পাৰ্চ আমি এতিয়া আহি আছোঁ। কোনখন লৈ লোৱা, তুমি লৈ লোৱা। লাহে লাহে আমি ট্ৰেইনিং চেণ্টাৰৰ অফিচলৈ সোমাই আহিলোঁ আৰু যোনখন পাৰ্চখন আমি মেমক দিম আৰু মেমে আমাক এখন এপ্লিকেশ্যন দিব আৰু এপ্লিকেশ্যনখন আমি এজন কৰ্মচাৰী বিষয়াক দিম আৰু তেওঁ আমাক বতাই দিব ক'ত কেনেধৰণৰ কামবোৰ কৰিব লাগে। গতিকে ভিডিঅ'টো চাই থাককচোন শেষলৈ। এতিয়া লেটাৰখন ফাৰ্ষ্ট টাইম লিখি লওঁ, আমাৰ অভিনৱে লিখিব। ফাইনেলি আমি এপ্লিকেশ্যন ছাবমিট কৰিলোঁ আৰু এতিয়া আমাক GBSলৈ পঠোৱা হৈছে আৰু GBSতে সকলো ধৰণৰ আমাক শিকোৱা হ'ব আজি। অৰ্থাৎ GBSৰ অৰ্থাৎ গেছ বস্তাৰ ষ্টেচন। গতিকে ভিডিঅ'টো শেষলৈ চাই যাওক, তাতনো আপোনালোকক কি দেখাব পাৰোঁ।
GBS সোমোৱাৰ আগতে আমি এতিয়া ওয়ার্কশপত সোমাম আৰু ওয়ার্কশপতে আমাক সকলো ধৰণৰ মেচিন আৰু টুলবোৰ ইন্ট্ৰোডাকচন দিব গতিকে ভিডিওটো চাওক আৰু সকলো সবিশেষ জানক এই মেচিনটোত থেট কটা হয় বিশেষকৈ গাড়ী নতুবা মটৰচাইকেলৰ চাবি যিটো নেকি থেট থাকে সেই থেটৰ ঘাট ঘাটবোৰ কটা হয় আৰু এটুকুৰা লোহাৰ পাতৰ পৰা তেনেদৰে প্ৰস্তুত কৰিব পাৰি এইটো হ'ল ড্ৰিলিং মেচিন যি নেকি এটুকুৰা লোহাৰ পাতক ফুটা কৰিব পাৰি আৰু এই আমাৰ ছাৰে ধুনীয়াকৈ ইয়াৰ তন্নতন্নকৈ আমাক বুজাই দিছে কেনেদৰে ইয়াৰ ড্ৰিলিং কৰিব পাৰি এইটো হ'ল কাটাৰ গ্ৰীণ মেচিন য'ত নেকি এটা টুলক চোকা নতুবা ধাৰ কৰা হয় এইটো হ'ল থ্ৰেডিং মেচিন য'ত নেকি এটুকুৰা পাইপ নতুবা লোহাৰ পাতক বিভিন্ন ধৰণৰ থেট বনাব পাৰি এইটো হ'ল মেটেল পাৱাৰ শ্ব য'ত নেকি এটুকুৰা ৰ মেটেলক ৱৰ্ক পিচ কৰা হয় আপোনালোকে নিশ্চয় দেখিছে আৰু উপলব্ধি কৰিছে ই তাত যে ঘূৰি আছে তাত শ্বখন ভৰাই দিব আৰু এটুকুৰা ৰ মেটেলক সহজতে ৱৰ্ক পিচ কৰিব পাৰিব গতিকে ভিডিঅ'টো চাই যাওক শেষলৈ এইটো এক থ্ৰেডিং মেচিনেই সৰু লগতে ডাঙৰ ডাঙৰ সকলো ধৰণৰ বস্তু থ্ৰেডিং কৰিব পাৰি ইয়াত ফাইনেলি আমি GBS অৰ্থাৎ গেছ বুষ্টাৰ ষ্টেচন ট্ৰেইনিং চেণ্টাৰ পালোহি আৰু ইয়াত বিভিন্ন ধৰণৰ গেছৰ মেচিনেৰী পাৰ্টছসমূহ দেখুওৱা যাব আৰু কেনেদৰে একোটা মেচিনে কাম কৰিব সকলোবিলাক দেখাব গতিকে ভিডিঅ'টো শেষলৈ চাই যাওক